আজমল সুপার 48 এডমিশনৰ কাৰণে এন্ট্ৰেন্স এক্সামৰ ফৰ্ম ফিল আপ আৰম্ভ হৈছে। কোন কোন কলেজৰ এডমিশন আৰম্ভ হৈছে, কি কি ডকুমেণ্ট লাগিব, ক'ৰ পৰা অনলাইন কৰিব আৰু ক'ৰ পৰা চিলেবাছ ডাউনলোড কৰিব, এই ভিডিঅ'ত আলোচনা কৰিম। ভিডিঅ'টো চাই থাকিব। আহক মোৰ কম্পিউটাৰ স্ক্ৰীনত। ফাৰ্ষ্ট গুগল অপেন কৰি চাৰ্চ কৰিব আজমল সুপার 40 এডমিশন 2024। আজমল সুপার 40 এডমিশন 2024 লিখি চাৰ্চ কৰিব। অলপ তলত আহিব, ইয়াতে চাব এইটো ৱেবছাইটত ভিজিট কৰিব babuprinters.in আজমল সুপার 40 এডমিশন 2024-25 ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা আৰ্টিকেল অপেন হ'ব। ইয়াতে মই সম্পূৰ্ণ ডিটেইলছত লিখিছোঁ। তলত আহিলে ইয়াতে এভেইলেবল কোৰ্স, ইয়াতে ক্লাছ 6, 7, 8, 9 এইচএছ ফাৰ্ষ্ট ইয়াৰ আৰু চেলেঞ্জিং বেটছ নিট আৰু JEE। আৰু ইয়াৰ ফৰ্ম ফিল আপ আৰম্ভ হৈছে অক্টোবৰৰ 16 তাৰিখৰ পৰা আৰু লাষ্ট ডেট হ'ল ডিচেম্বৰৰ 15 তাৰিখ আৰু এক্সামটো হ'ব ডিচেম্বৰৰ 29 তাৰিখ 2024। আৰু ইয়াৰ অনলাইন কৰোঁতে ডকুমেণ্ট লাগিব, অনলি ফটো আৰু চিগনেচাৰ আপলোড কৰিব লাগে। আৰু যিটো ক্লাছত এডমিশ্যন হ'ব তাৰ প্ৰিভিয়াছ ক্লাছৰ মাৰ্কশ্বিট লাগিব। সেইটো পাৰ্চেণ্টেজ আৰু স্কুল নেম এণ্ট্ৰি কৰিব লাগে। আধাৰ কাৰ্ড আৰু বাৰ্থ চাৰ্টিফিকেট নাম শুদ্ধকৈ লিখিবৰ বাবে লাগে। আৰু তলত আহিলে ইয়াতে অনলাইন এপ্লিকেশ্যন লিংক দিয়া আছে, ইয়াতে অফিচিয়েল লিংক দিয়া আছে। তলত আহিলে ইয়াতে প্ৰিভিয়াছ ইয়াৰৰ কোশ্চিন, সেইবিলাক অফিচিয়েলি কিবা প্ৰব্লেম হৈছে, কোশ্চিন ডাউনলোড নহয়, মই পিছত ইয়াতে আপলোড কৰি দিম। তলত আহিব ইয়াতে আজমল সুপার 40 সিলেবাস 2024, ইয়াতে ক্লিক কৰিলে ইয়াৰ সম্পূৰ্ণ সিলেবাস ওলাই যাব। ক্লাছ 6ৰ সিলেবাস, ক্লাছ 7, 8, 9 ফাৰ্ষ্ট ইয়াৰ আৰু চেলেঞ্জিং বেটছৰ সিলেবাস ইয়াতে দিয়া আছে, ইয়াৰ পৰা চাব পাৰিব। আৰু তলত আহিলে PDF ডাউনলোড কৰিব পাৰিব। ইয়াতে ক্লিক হেয়াৰত ক্লিক কৰিলে আজমল সুপার 40 সিলেবাস ডাউনলোড PDF 2024 ক্লিক হেয়াৰত ক্লিক কৰিলে এটা PDF ডাউনলোড হ'ব পাৰে। আৰু ওপৰত আহিলে ইয়াতে অনলাইন লিংক দিয়া আছে, ইয়াতে অনলাইন এপ্লিকেশ্যন, ইয়াত ক্লিক হেয়াৰত ক্লিক কৰিলে আপোনাৰ ফৰ্মটো ওলাই যাব। ইয়াতে কোনটো ক্লাছৰ বাবে আপুনি এডমিশ্যন হ'ব এইটো ক্লাছ সিলেক্ট কৰি দিব। সিলেক্ট কৰি দিয়াৰ পিছত ইয়াতে আহি যাব ক্লাছ 6ত এডমিশ্যন হ'ব বিচাৰিলে ক্লাছ 4ৰ কিমান পাৰ্চেণ্টেজ পাইছে আৰু ক্লাছ 4ত কোনটো স্কুলত আছিলে ইয়াতে নাম লিখিব লাগিব। ক্লাছ 5ত কিমান পাৰ্চেণ্টেজ পাব এইটো ইয়াতে আইডিয়া কৰি দিব লাগিব। আৰু ক্লাছ 5ত কোনটো স্কুলত পঢ়ি আছে ইয়াতে দিব লাগিব। মিডিয়াম, ডিষ্ট্ৰিক্ট, ষ্টেট এইবিলাক দিব লাগিব। এতিয়া ষ্টাডি চেণ্টাৰ এটাই দিয়া আছে, আজমল মডাৰ্ণ ৰেচিডেণ্টেল স্কুল হজাই, এইটো সিলেক্ট কৰি দিব। তাৰপিছত ষ্টুডেণ্ট নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, ৰিলিজন, ইয়াৰ পৰা ফিজিকেল হেণ্ডিকেপ হয় নে নহয় ইয়াৰ পৰা সিলেক্ট কৰি দিব। পাৰ্চনেল ডিটেইলছ, ইয়াতে ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ফাদাৰ্ছ অকুপেশ্যন, মাদাৰ্ছ অকুপেশ্যন, ফাৰ্মাৰ বা হাউচ ৱাইফ, চাকৰি কৰিলে গভৰ্ণমেণ্ট এমপ্লয়ী দিব। আৰু ফাদাৰ্ছ মাদাৰ্ছৰ হোৱাটছআপ নম্বৰ ইয়াতে দিব। আৰু পোষ্টেল এড্ৰেছ, ভিলেজ পোষ্ট অফিচ, পুলিচ পিনক'ড, ষ্টেট, ডিষ্ট্ৰিক্ট ইয়াতে দিব। আৰু তলত ইয়াতে এক্সাম চেণ্টাৰ দিয়া আছে, ইয়াৰ পৰা আপুনি এক্সাম চেণ্টাৰটো সিলেক্ট কৰিব পাৰিব। আপোনাৰ ষ্টেটটো ইয়াৰ পৰা সিলেক্ট কৰিব। দুটা ষ্টেট দিয়া আছে, আসাম, মেঘালয়, আৰু আপোনাৰ যিটো ডিষ্ট্ৰিক্ট ইয়াতে সিলেক্ট কৰি দিব। দিয়াৰ পিছত সেই ডিষ্ট্ৰিক্টৰ যিকেইটা ইনষ্টিটিউট আছে ইয়াতে আহি যাব। ইয়াৰ পৰা আপুনি যিকোনো এটা সিলেক্ট কৰি দিব নিয়াৰেষ্ট। তাৰপিছত ইয়াতে ফটো আপলোড কৰিব লাগিব আৰু ইয়াতে সিগনেচাৰ আপলোড কৰি সাবমিট মাৰি দিলে আপোনাৰ এপ্লিকেশ্যনটো সাবমিট হৈ যাব। আৰু এই আৰ্টিকেলৰ তলত আহিলে আপুনি মোৰ হোৱাটছআপ নম্বৰ পাব। যদি আপুনি মোৰ সহায়ত অনলাইন এপ্লিকেশ্যন কৰিব বিচাৰে তেনেহ'লে হোৱাটছআপত ফটো, সিগনেচাৰ, মোবাইল নম্বৰ, আধাৰ কাৰ্ড, বাৰ্থ চাৰ্টিফিকেট আদি সেন্ড কৰি দিলে মই ইয়াৰ পৰা আপোনাৰ অনলাইনটো কৰি দিম। আৰু ওপৰত আহিলে ইয়াতে ইউটিউবৰ আইকন আছে, ইয়াতে ক্লিক কৰিলে মোৰ লাৰ্ণ উইথ বাবুপ্ৰিণ্টাৰ ইউটিউব চেনেলটো অপেন হৈ যাব। ইয়াতে মই ক্লাছ 6ৰ পৰা PhD লৈকে সকলো এডমিশ্যনৰ ইনফৰমেশ্যন আপলোড কৰি থাকোঁ। এই চেনেলটো ছাবস্ক্ৰাইব কৰিব।